আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে বিশিষ্ট চিত্ৰশিল্পী শ্ৰীযুত পুনিন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যদেৱ। পুনিন্দ্ৰ নমস্কাৰ। আলোচনাটিৰ আগ ধৰি মই আছোঁ দুপাতি চৌধুৰী আৰু মোৰ লগত আছে এয়া দেৱযানী দুৱৰা। নমস্কাৰ। আপুনি পুথিচিত্ৰৰ আৰ্হিত কিছুমান শিল্পৰ সৃষ্টি কৰিছে, চিত্ৰশিল্পৰ সৃষ্টি কৰিছে, আপুনি এই বিষয়ে কি ক'ব? পুথিচিত্ৰৰ প্ৰতি মই বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ যোৱাৰ আগতেই কিন্তু মই যথেষ্টভাৱে আকৰ্ষিত হৈছিলোঁ। বিশেষকৈ মোৰ দাদা ডক্টৰ ভূপেন্দ্ৰ নাৰায়ণ ভট্টাচাৰ্যে এবাৰ কি কৰিলে, মানে অকণমান উৱেই খোৱা পুথিচিত্ৰ এখন, তাৰপিছত মই দেখিলোঁ যে সেইখন চিত্ৰ ভাগৱত, যিখন শংকৰদেৱে সৌ সময়ছোৱাতে, দেই প্ৰায় 450 বছৰৰ আগতেই কৰা, তাৰ পাছতো আৰু কেইবাখনো চিত্ৰপুথি, বিশেষকৈ শংখচূড়াবধ, গীতগোবিন্দ, হস্তী বিদ্যাৰণম, এই ধৰণৰ বহু চিত্ৰপুথিৰ সৈতে মোৰ জড়িত, মই জড়িত হৈ পৰিছিলোঁ। কিন্তু এইবিলাকত দেখিলোঁ খুব সুন্দৰকৈ অসমৰ সামাজিক দিশটো প্ৰতিফলিত হৈছে, সেই সময়ৰ ৰীতি নীতি। আচলতে শংকৰদেৱে এনেকুৱা এজন শিল্পী, অসমৰ এজন লিজেণ্ড হয়, এটা আইকন হয়, কাৰণ লিয়োনাৰ্দ ডা ভিঞ্চিৰ সমকক্ষ শংকৰদেৱক আমি যিটো পৰ্যায়লৈ নিব পাৰিব লাগিছিল আজিলৈ কিন্তু আমি নিব পৰা নাই, কাৰণ ভিঞ্চি যিমান দূৰ আগবাঢ়ি গ'ল ক'ৰবাত যেন শংকৰদেৱৰ এটা সীমাবদ্ধতা থাকি গ'ল। কাৰণ মই দেখিছিলোঁ যে শংকৰদেৱে বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ কাৰণে পোনপটীয়াকৈ বৈষ্ণৱ ধৰ্মৰ বাৰ্তাবিলাক ৰাইজৰ মাজত ঠেলি নিদি তেওঁ চিত্ৰ, নৃত্য, নাটক, অভিনয়, মুখা, ভাওনা এইবিলাকৰ সহায় লৈছিল। পুথিচিত্ৰবিলাকৰ বাওঁফালে কি হৈছিল, সোঁফালে আহিছিল কৃষ্ণ সম্বন্ধে বা বৈষ্ণৱ ধৰ্ম সম্বন্ধে বিভিন্ন ধৰণৰ স্তুতিবিলাক বা বিভিন্ন ধৰণৰ বাৰ্তাবিলাক, আৰু বাওঁফালে আছিল চিত্ৰসমূহ। আচলতে এই যিবিলাক বাৰ্তা, এই বাৰ্তাবিলাকৰ প্ৰতি আকৰ্ষিত হোৱাৰ কাৰণেই কিন্তু পিছফালে এই কথাবিলাকৰ ৰঙীন চিত্ৰৰূপ। তাৰপিছত মই দেখিলোঁ খুব সহজকৈ ৰেখাৰ মাজেৰে একোটা অৱয়ব অংকন কৰি ৰং দি, ইভিন সেই সময়ততো আমাৰ ইয়াতে আজিৰ দৰে তেনেকুৱা ধৰণৰ ৰং নাছিল, বিভিন্ন ধৰণৰ প্ৰাকৃতিক ৰং, খুব সুন্দৰ। আৰু তাৰপিছত মই কি কৰিলোঁ, তাতে গৈ পেলাই মই দেখিলোঁ চাইনিজ পেইণ্টিং যেতিয়া মই পঢ়িলোঁ, জাপানিজ পেইণ্টিং যেতিয়া মই পঢ়িলোঁ, স্ক্ৰল পেইণ্টিং, যে বিৰাট এটা ঘটনা প্ৰবাহক দীঘলকৈ আঁকি সেইখিনি মেৰিয়াই থ'ব পাৰি, স্ক্ৰল কৰি থ'ব পাৰি। আৰু এই যেতিয়া চাইনা আৰু জাপানৰ স্ক্ৰল পেইণ্টিংবিলাক মই দেখিলোঁ, তেতিয়া মই কি কৰিলোঁ, এটা ঘটনা, মানে এটা বৰ হিউমাৰ থকা এটা ঘটনা, বংকিম বাবুৰ মানে প্ৰেজেণ্ট আৰু পাষ্ট লৈ এনেকুৱা ধৰণৰ এটা ঘটনা, তেওঁৰ অতীত আৰু বৰ্তমান লৈ পেলাই গোটেই ঘটনাটোক মই চিত্ৰ ভাগৱত, বিশেষকৈ কাৰণ চিত্ৰ ভাগৱতৰ শৈলীটো বেলেগ, শংখচূড়াবধৰ শৈলী বেলেগ, গীত গোবিন্দৰ বেলেগ, চবৰে বেলেগ, আকৌ আহোম ডাইনেষ্টিৰ সময়ত যিখিনি পুথিচিত্ৰ হৈছিল সেইখিনিৰ শৈলীটো সম্পূৰ্ণ বেলেগ, কৰণ কৌশলটো অকণমান বেলেগ। এতিয়া মই কি কৰিলোঁ, এখন প্ৰায় 20 ফিট লম্বা এটা ষ্টৰী ধুনীয়াকৈ চিত্ৰ ভাগৱতৰ আৰ্হিত ৰেখাৰ মাজেৰে অৱয়ববোৰ অংকন কৰি ফ্লেটলি ৰঙৰ ব্যৱহাৰেৰে এখন স্ক্ৰল পেইণ্টিং কৰিলোঁ। আৰু সেই স্ক্ৰল পেইণ্টিংখন তেতিয়া মানে সেইটো 84ত, তেতিয়া মানে শান্তি নিকেতনত সেই গ্ৰেট গুৰুবিলাক থাকে আৰু, তায়ুব মেহতা, তাৰপিছত যোগেন চৌধুৰী, প্ৰফেচাৰ কে জি সুব্ৰমণিয়ম, এইবিলাক একোজন একোজন ইণ্টাৰনেশ্যনেল, মানে অন্য এটা লেভেলৰ আৰ্টিষ্ট আৰু, মানে যাৰ ছবি ক্ৰ'ৰ্ছ অফ ৰুপিজত বিক্ৰী হয়, তেওঁলোকে মোক যথেষ্ট উৎসাহিত কৰিলে। আৰু তাৰ পাছতে গৈ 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 মই যেতিয়া সেই অৱয়ববিলাক, সেই সংৰচনাকে লৈ পেলাই মই অকণমান আধুনিক মাধ্যমৰ মাজেৰে, বিশেষকৈ মই কেনভাছ ইউজ কৰিলোঁ, অইল পেইণ্টিং ইউজ কৰিলোঁ, মই তাৰ লওঁতে খুব সহজ হৈছিল। আৰু মই আগতেই কৈছোঁ যে চিত্ৰ ভাগৱতত খুব ফ্লেটলি
রং লগাই আর রেখার বর্তুলাকারর মাজেরে কি করেছিল একটা অবয়বর ভাব প্রকাশ করেছিল। হ্যাঁ, যেটু পরবর্তী পর্যায়ত মই দেখিল অমৃতা স্যার গিলর ক্ষেত্রটো সেইটোয় আর সেইবিলাকে মোক যথেষ্ট এয়া করেছিল, উৎসাহ দিছিল আর তারপর মই ইফাললৈ আহাৰ কাৰণে যথেষ্ট সুবিধা। মুনিন্দা, ইয়াত বাদেও অসমৰ পৰম্পৰাক প্ৰতিফলিত কৰাকে আপুনি কিছুমান চিত্ৰকৰ্মৰ সৃষ্টি কৰিছে, সেই বিষয়ে অকণমান ক'ব? সেয়া কেইখনমান ছবি দেই, কাৰণ মোৰ তাত মই কেইবাটাও ভাগতে এয়া কৰিব পাৰি। যেনেকৈ মই পুথি চিত্ৰৰ আৰ্হিত আৰম্ভণিতে বেছ কিছু ছবি কৰিলোঁ, তাৰপিছত মই কেনভাছত বেছ ডাঙৰকৈ অসমৰ যিখিনি ধৰা পৰম্পৰা যিবিলাকে মোক অকণমান ক্ৰিয়া কৰে আকৰ্ষণ বঢ়ায়, বিশেষকৈ বিবাহ, মানে আমাৰ যে জোৰোণ দিবলৈ যায়, তাৰপিছত কি কওঁ খুজিছোঁ কইনা ওলাই লৈ যোৱাৰ আগতে কইনাক যে গা পা ধুৱাই, হ্যাঁ, মানে তেওঁলোকৰ সম্বন্ধীয় মানুহবিলাকে, তাৰপিছত কি কৰে পানী তুলি আনে, আকৌ সেই পানী তুলি অনা মানে কি টেকেলিত থকা পানীৰে যে গা ধুৱায়, তাৰপিছত কলৰ তলত কইনাজনী বহি থাকে, মোৰ ইমান বেয়া লাগে কলৰ তলত কইনাজনী বহি থাকে, অদ্ভুত। ক'ৰবাত যেন এনেকুৱা দেখা পাওঁ যেন কইনাজনীৰ ইচ্ছাই নাই নেকি, মাক দেউতাকে জোৰ কৰি বহাইছে নেকি, চকুত দুখো অকণমান তেনেকুৱা ধৰণৰ এটা প্ৰকাশ মানে যি কি নহওক আৰু, অকল মই বুলিয়ে নহয় শিল্পীসকলক এইদৰে বিভিন্নভাৱে ক্ৰিয়া কৰে, মোক হয়তো সেইটোৱে ক্ৰিয়া কৰিছে, আনক হয়তো আৰু বেলেগকে ক্ৰিয়া কৰিব, কিন্তু আমাৰ বাইদেউহঁতৰ আমাৰ ভণ্টিহঁতৰ আমাৰ পৰম্পৰাগত যিটো বৈবাহিক নিয়ম নীতি ৰীতি, হ্যাঁ, সেইবিলাকে মোক আকৰ্ষণ কৰিছে আৰু মই বেছ 500খনমান ছবি আঁকিছোঁ। কলৰ তলত বহি থকা কইনাজনী, তাৰপিছত জোৰোণ দিবলৈ যোৱা, তাৰপিছত জোৰোণত তুলি অনা পানীখিনিৰে কইনাজনীক কাপোৰ এখন ঢাকি কিদৰে গা ধুওৱা, তাৰপিছত কইনাজনী শহুৰৰ ঘৰত যোৱাৰ পাছদিনাখন শহুৰৰ ঘৰৰ পৰা মানে এটা যে প্ৰকাণ্ড মাছ কাটিবলৈ দিয়ে, হ্যাঁ, তাৰপিছত দৰা আহিব বুলি যে দৰাপক্ষক খুৱাব যে লাগে, সেই সময়ৰ হেঁচাক লাইট টাইট জ্বলাই, তেতিয়াতো আৰু গাঁওবিলাকত তেনেকুৱা হেঁচাক লাইটে ব্যৱহাৰ কৰিছিল, ডাঙৰ ছাগলী তাগলী আনে, হ্যাঁ, সেই গোটেইবিলাক ইভিন আৰু এইবিলাক কামো মই কৰিছোঁ। আমাৰ আগতে গুৱাহাটী চহৰখনতো সৰহসংখ্যক মানুহৰ ঘৰতে তাঁতশাল আছিল, আমাৰ ঘৰতো তাঁতশাল আছিল, আমাৰ মাহঁতো মোটামুটি বাইদেউহঁত ভণ্টিহঁত আটাইবিলাকে বস্ত্ৰশিল্প লগত খুব সুন্দৰভাৱে তেওঁলোকে জড়িত হৈ আছিল, তাঁতশালত ফুল তোলাৰে পৰা আদি কৰি, সেয়ে তাৰপিছত আপোনাৰ কেনেকৈ বাতি কাঢ়ে, কেনেকৈ সেইবিলাক চপাই, সেইবিলাক কেনেকৈ তাঁতত বয়ে, হা, মহুৰা কেনেকৈ ঘূৰাই, এই আটাইবিলাকৰ ওপৰতো কিন্তু মোৰ বিভিন্ন ধৰণৰ স্কেটছ ড্ৰয়িং মই কৰি পেলাইছোঁ আৰু সেইবিলাক চাই আজিও মই ভাল লাগে, আনন্দিত, এইটো সম্পূৰ্ণ ব্যক্তিগত কথা দেই এইবিলাক। আপুনি শেহতীয়াকে আঁকিব ধৰিছে নিগনি আৰু কলডিল, চকু, এই বস্তুকেইটা যে আপুনি প্ৰতীক হিচাপে লৈ আঁকিছে, সেই বিষয়ে মানে আপুনি আমাক অলপ ক'ব নেকি, আপুনি কিয় এইকেইটা বিষয়ে প্ৰতীক হিচাপে লৈছে বা কিয় আপুনি কিয় এনেকুৱা ধৰণৰ আঁকিছে, চিত্ৰ আঁকিছে? মই হয়তো আজি আৰম্ভণিতে কৈছোঁ যে মোৰ ভিতৰত এটা প্ৰতিবাদী সত্তাই কিন্তু অহৰহভাৱে ক্ৰিয়া কৰি আছে, সেয়া অভিনয় কৰিতো সেইটো প্ৰকাশ পাইছিল, কবিতাটো প্ৰকাশ পাইছিল, চিত্ৰশিল্পটো কিন্তু সেইটো সুন্দৰকৈ প্ৰকাশ পাইছে, কাৰণ মোৰ ভিতৰৰ সত্তাটোক মই কেতিয়াও ঢাকি ৰাখিব নোৱাৰোঁ। সমাজত চলি থকা যিবিলাক বিৰূপ প্ৰতিক্ৰিয়া আৰু সেইবিলাকে মোক যেতিয়া ক্ৰিয়া কৰে সেইবিলাকক মইতো আৰু পোনপটীয়াকৈ মই যিহেতুকে আগতে মই অলপ লিখা মেলা কৰিছিলোঁ বা সেইবিলাকৰ পৰা যেতিয়া মই আঁতৰি আহিলোঁ গদ্য চৰ্চাৰ পৰা, তাৰপাছত মই কি কৰিলোঁ সেইবিলাক অকণমান এস্থেটিকেলি নান্দনিকভাৱে বা বিভিন্ন প্ৰতীকীকৰণৰ মাজেৰে কিন্তু মই মোৰ ছবিৰ জৰিয়তে এটা বাৰ্তা
সমাজত দাঙি ধরিব চেষ্টা করছো। মোর ছবিত বহুতে মোক সুধে যে আপনি অমিতা কিয় ব্যবহার করেছে, কারণ হাংরি সিরিজটো 90 দশকর আরম্ভণিতে মানুষ যথেষ্ট ভাল পাইছিল। হাংরি সিরিজত মানে অমিতা ইউজ করছো, মানে বেনানা ইউজ করছো, মানে মেকুরী ইউজ করছো। হ্যাঁ, মেকুরী তো অন্য ধরনের একটা প্রতীক, হয়তো কলডিলো আহিছে, মানে এজ এ পার্ট অফ ফার্টিলিটি সেই মানে টানিবর কারণে চেষ্টা করছো। মেকুরীটো করবাত মানে দুষ্ট চরিত্রর প্রতীক হিসাবে মানে ব্যবহার করছো, যদি মানে পনপটিয়াকে এইবিল করা না যায়। হ্যাঁ, কিন্তু ঘটনাটা হয়েছে মোর কারণে মেকুরীটো একটা প্রতীক, বা অমিতা বেনানা এই আটাইবিল অকমান মানুষের যে সেক্সুয়াল যে হাংরিনেস, হ্যাঁ, সেইবিল এগেইনস্টে ফাইট করার কারণে, হ্যাঁ, বা মোর ভিতর থাকা প্রতিবাদী যেটু কণ্ঠ, সেই কণ্ঠটুক আগবাই নি পাবলিকর মাজত মানুষকো যাতে মানে সচেতন করব পো, তার কারণে এনেকা ধরনের প্রতীকীকরণ ব্যবহার করা হয়েছে। কিন্তু মানে যে মেকুরীটো বিশেষ এই কারণত ব্যবহার করল, অমিতাকিটা যে এই বিশেষ কারণত ইউজ করল, মাছক যে মানে এইদরে ইউজ করল, সেই কথা কিন্তু মানে পনপটিয়াকে কব নোৱাৰো, কব নোৱাৰে। সেইকাৰণে মই কৈছো যে দৰ্শকে বুজি পাব লাগিব, ছবি বুজা কথাও নহয়, ছবিটো অনুভৱৰ কথা, কলা বিতিকাত যোৱাৰ অভ্যাস কৰিব লাগিব। আজি মই ৰাতিপুৱা কৈছো যে প্ৰত্যেকজন শিল্পীয়ে কিন্তু বিভিন্ন ধৰণৰ কথাৰ মাজেৰে, ৰং ৰূপৰ মাজেৰে কিন্তু আত্মপ্ৰকাশ কৰে। এতিয়া মেকুৰী তেনেকে আহিল, শেহতীয়াভাৱে আইজ আৰু নিগনিবিলাক। হা, এতিয়া মেকুৰীটো হ'ল সেয়া মানে বিশেষকৈ এটা দুষ্ট চৰিত্ৰ অহৰহভাৱে ক্ৰিয়া কৰি আছে, সেইটোক প্ৰতিনিধিত্ব কৰাৰ কাৰণে সেয়া আনিছোঁ। ইভিন চকু, যেতিয়া মই পৰ্ট্ৰেইট অফ এ গ্ৰেট পাৰ্চনেলিটি ছবিখন 94ত বহুত ডাঙৰ ছবি এক্সিবিট কৰিলোঁ, মানে কি উত্তৰ আধুনিকতাবাদী চিত্ৰ চৰ্চাৰ গতি এটা পাইছিল, ইমান মোৰ ভাল লাগিছিল, ইমান আগ্ৰহেৰে ছবি চাইছিল যে চকুটো মানুহৰ দুটাহে থাকে, হয়নে নহয়, আৰুতো তাত 12টামান চকু। কিন্তু সেইটোৱে হ'ল কথা যে চকু আমাৰ সকলোৰে দুটা থাকে, কিন্তু আৰু কিছু চকু ভিতৰত থাকে, সেয়া কিন্তু শিল্পীয়েহে দেখা পায়। হা, গতিকে অকণমান সুবিধাবাদী চকু, অকণমান কি কওঁ খুজিছোঁ, অকণমান ক্ৰাফ্টেড চকু, এই কথাবিলাক আহে। আকৌ পৰৱৰ্তী পৰ্যায়ত চকুক লৈ মই আন কিছু কাম কৰিছোঁ, চিমিলাৰিটি ডিছিমিলাৰিটি, তে সমাজত ঘটি থকা কিছুমান ঘটনা, যিহাৰত আজি কৰাপশ্যন, ইৰেগুলাৰিটিজ, ইনডিচিপ্লিন, বিট্ৰে এই ধৰণৰ চলি আছে, সেইবিলাকক এয়া প্ৰতিনিধিত্ব কৰাৰ কাৰণে মই সাধাৰণতে চকুখিনিক লৈ আহিছোঁ। এতিয়া কেনেকুৱা, এখন পেইণ্টিঙত মোৰ ধৰক প্ৰায় 200 চকু আছে, হা, বা এখন মিটিং, খুব সুন্দৰ এখন মিটিং, তাতে দেখা গ'ল যে 150 মানুহ সুন্দৰ পোচাক পৰিচয়ৰে খুব ধুনীয়াকৈ বহি আছে, কিন্তু আমি খুব সুন্দৰকৈ জানো এইজন মানুহ সাংঘাতিক কৰাপ্টেড, এইটো সাংঘাতিক বিট্ৰেয়াৰ, এইটো মানুহ সুবিধাবাদী হেণ্টেড, কিন্তু খুব ৰঙীন পোচাকেৰে বা পোচাকীকৰণেৰে তেওঁ যেতিয়া ধুনীয়াকৈ লাইটৰ পোহৰত বহি থাকিব, আমি তেতিয়া এই 200 বা 150 বা 100 মানুহক এটা ইউনিট বুলি ভাবোঁ, বা খুব ডেকোরেটিভ ফর্মত থাকে, এটা ডিজিটাল ফর্মত থাকে, তেতিয়া কিন্তু আপুনি বা তুমি কোনো আইডেন্টিফাই করব নোৱাৰা যে সেই লটোয়ে মোক কালি রাস্তায় যাওঁতে জুকাইছিল, হ্যাঁ, সেই দুজন মানুহে রাস্তায় যাওঁতে ছোৱালী এজনী কিডনেপ কৰি নিছে, মই ভালকে জানো, সেইজন মানুহ সাংঘাতিক কৰাপ্টেড, কিছুদিন বাছতে এয়া আগতে জেলৰ পৰা আহিছে। গতিকে এই পোচাক, তাৰপিছত পোহৰ, এইবিলাকৰ মাজত থাকি আমি নিজকে খুব সুন্দৰকৈ
ভদ্রলোকী হয়ে হয়তো বহি আছো, কিন্তু আমার ব্যাকগ্রাউন্ড কথাটো বুঝি না পায়। হ্যাঁ, কারণ যে ভুক্তভোগী সেই ভুক্তভোগী কেজনহে আইডেন্টিফাই করিব পারে। গতি এই কনসেপ্ট এই ধরনের বিষয়বস্তুবিল মো খুব রিয়েক্ট করে। তাত মই কি করল, এখন ছবিত প্রায় 500 চকু ইমান ধুনিয়াকে সজাইছো, পেস্ট করেছো। মই সাধারণত এটা পেস্টিংয়ের উপর কিছু কাম করে আছো, প্রায় 450 চকু তেনেকে পেস্ট করে পেলায় একটা কম্পোজিশন খুব সুন্দরকে তার আপনি গমে না পায়। তেতিয়া প্রতিটো চকুয়ে নিজের নিজের আইডেন্টিটি যেটা সেইটো হেরুয়াই পেলাইছে আর সামগ্রিকভাবে এখন চিত্র প্রস্ফুটিত হয়েছে বা প্রতিফলিত হয়েছে। ঠিক সেই ছবিখনের দরে যে বহুত বেলেগ বেলেগ চরিত্রের মানুষ বা বেলেগ বেলেগ ভাবাপন্ন মানুষ যেতিয়া আমি রঙিন পোহর রঙিন পোশাকেরে এটাইত এঠাইত বহুয়াই থই দিউ, তেওঁলোকক ধরিব নোৱাৰি, ঠিক তেনেকে আইডেন্টিফাই করিব নোৱাৰি, ঠিক তেনেকে সেই মানুহবিলাকৰ সেই মানুহবিলাককে মই চকুর মাজেৰে প্রতিনিধিত্ব কৰিছো। তুমি জানিব বিচাৰিছা নিগনিটো, নিগনি ভীষণ ইন্টারেস্টিং। নিগনি যেতিয়া যায় তুমি দেখিবা এটা অদ্ভুত রিদম, এটা ছন্দ। এতিয়া মোৰ অলপ কষ্ট হৈছে, মোৰ পকেটত সদায় কলা নিগনি, বগা নিগনি আৰু ব্ৰাউন নিগনি থাকে। এতিয়া সেই আগৰ দৰে যে সমাজৰ যিখিনি সমাজৰ এখন নষ্ট কৰাৰ মূলতে যিখিনি মানুহ, সেইখিনি মানুহ ইমান সুন্দৰকৈ থাকে, ইমান এটা ডিচিপ্লিন ৱেত থাকে, ইমান কালাৰফুল ৱেত থাকে, ইমান ৰিদমিক ৱেত থাকে, তোমালোকে কিন্তু কেতিয়াও ধৰিব নোৱাৰা। এতিয়া মইও কি করলো, রহ এই সেই ধরনের কনসেপ্ট খিনিকে মই এই নিগনি নিজে খুব কষ্ট করে, হ্যাঁ নিগনিবিলাক প্রস্তুত করে লৈছো, লৈ ক্যানভাসত নিগনিবিলাক মেলি দিছো, এটার হতে আনটো মিলাই মিলাই মই লাস্টত দেখা পাইছো অদ্ভুত ছন্দায়িত রূপত, হ্যাঁ নিগনিবিলাকে মুভ করে আছে, অদ্ভুত একটা রিদম একটা ক্রিয়েট হয়েছে, কেতিয়াবা গ্রিনের এগেইনস্টে, কেতিয়াবা ব্রাউনের এগেইনস্টে, কেতিয়াবা হোয়াইটর এগেইনস্টে, বেলেগ বেলেগ কালার। তুমি নিগনির চরিত্রটো তো আমি জানোয়ে, হয় না হয়? এতিয়া এই প্রকৃতির মানুষখিনিয়ে সদায় চৌহলাই আছে, সদায় বেলেগ বেলেগ রং, কেতিয়াবা গ্রিনের এগেইনস্টে থাকে, কেতিয়াবা রেডর এগেইনস্টে থাকে, কেতিয়াবা বিপ্লবী হওয়া যায়, তেতিয়া মই আকো রেড ইউজ করছো, কেতিয়াবা আকো পিস প্রসেসতো যায়, তেতিয়া মই বগা ব্যবহার করছো, কেতিয়াবা তেও এগ্রিকালচার ফিল্ডতো এগ্রিকালচাৰ একেবাৰে সাংঘাতিক ডেভেলপ হোৱা বুলি চিয়ৰ বাখৰ কৰে। সেইকাৰণে মই কেতিয়াবা কি কৰিছোঁ, এগ্রিকালচাৰৰ বিভিন্ন ধৰণৰ টোনেল ভেৰিয়েশ্যন, লাইট গ্ৰীণ, ডিপ গ্ৰীণ, ব্ৰাউন, এইবিলাকৰ এগেইনষ্টো নিগনি মেলি দিছোঁ। খুব সুন্দৰ, খুব ভাল লাগিলে গম পাই। আৰু এখন এটা অকল সেয়া নহয়, মই এতিয়া দুটামান ইনষ্টলেশ্যন আছে মোৰ, মানে তোমালোকৰ এটা মনত আছে নেকি লিওনাৰ্ডো ভিঞ্চিৰ এখন ছবি, হেৰি কি কওঁ, লাষ্ট চাপাৰ, মই কিছুদিন আগতে কলাক্ষেত্ৰত সেয়া এটা এখন এক্সিবিশ্যনত এটা খুব সুন্দৰকৈ ইনষ্টলেশ্যন এটা মানে আগবঢ়াইছিলোঁ, প্ৰদৰ্শিত কৰিছিলোঁ। সেইটোৰ নাম হ'ল লাষ্ট চাপাৰ দ্য গ্ৰেট। মই ভাবিলোঁ যে যীশুক মাৰাৰ কাৰণে যুদেশ্বৰৰ যিটো পৰিকল্পনা, হে ময়ো খুব সুন্দৰ কালাৰফুল ৱাইন তিনিটামান গ্লাছত রাখি পেলায় এখন সুন্দর ডিশত হোয়াইট, ব্ল্যাক, ব্রাউন, হ্যাঁ গ্রিন, ইয়েলো, এনেকা ধরনের নিগনি কিছু সজাই দিছো। তুমি দেখিছিলা? তাতে মানে ভাবছে এটা পোলাও খা, হ্যাঁ কিন্তু এই একই কথা। গতি চা কেনেকে মানে সিম্বলাইজ করছো, কিন্তু এইবিলাক করবলে যাওতে কিন্তু দর্শন শাস্ত্র বা অলপ অধ্যয়ন করব লাগিব দেই গোটেই, কারণ বহুতে ভাবে যে মূল লড়াটো পড়া শুনাত রাপ নাই, গতি যা এই লাইনত। মই অভিভাবক সকলক মানে আজির এই বৈঠকের মাজেই অনুরোধ করছো যে আটাইতকৈ কঠিন মাধ্যম কিন্তু এইটাই, কারণ তেওঁলোকে সামাজিক, অর্থনৈতিক, তারপর রাজনৈতিক
এই গোটেই দিশসমূহ সম্বন্ধে যদি তেওঁলোকৰ বিজ্ঞানসন্মত যদি পৰ্যালোচনা নাথাকে, তেওঁলোকৰ বিশ্লেষণ নাথাকে, তেতিয়াহ'লে কিন্তু কোনো পধ্যেই তেওঁলোকে আমাৰ মাধ্যমৰ মাজেৰে আত্মপ্ৰকাশ কৰিব নোৱাৰে নোৱাৰে হয়। খুবেই ভাল লাগিলে আপোনাৰ পৰা কথাখিনি জানি। অঁ নাই, ভালো লাগিল দিয়া। ময়ো অলপ ঘৰতে এইবিলাক চিন্তা চৰ্চা কৰি থাকোঁ আৰু মই খুব বেছি ওলাব নিবিচাৰোঁ। তোমালোকে মাতি আনি ৰাইজক দুআষাৰ কথা ক'বৰ কাৰণে সুযোগ দিয়াৰ কাৰণে তোমালোকলৈ মোৰ ধন্যবাদ। আপোনাৰ পৰা বহুতখিনি কথা আজি আমি জানিব পাৰিলোঁ মুনিন্দা। এতিয়া আপোনাৰ এই চিত্ৰশিল্পৰ জগতখনত আপোনাৰ অংশীদাৰ হ'বলৈ আগবাঢ়ি অহা আপোনাৰ পিছৰ চাম শিল্পী, তেওঁলোকৰ বিষয়ে আপুনি কি ক'ব? তেওঁলোকৰ কাৰ কামে আপোনাক আকৰ্ষিত কৰিছে আৰু তেওঁলোকক আপুনি কিবা ক'ব বিচাৰে নেকি? আচলতে পিছৰ চাম কিংবা আগৰ চাম মোক বহুতে এই কথাটো সোধে। কিছুদিন আগতে কথা আলোচনীটো এনেকুৱা ধৰণৰ এটা ইণ্টাৰভিউত মোক সুধিছিল, এনেই বায়'লজিকেলি মোৰ বয়স 60 যদিও বা মই নাভাবোঁ যে নতুন চামতকৈ মই কিছু পুৰণি। হা, এতিয়া কোনো চামৰ বাছ বিচাৰ মই নকৰোঁ, সকলোৰে সৈতে মই একেখন পিটছত একেলগেই মই খেলি আছোঁ। আৰু মই ভাবোঁ মই যেতিয়া বেটিং কৰি থাকোঁ, মই বেটিং কৰি সময় কৰি থকা সময়ছোৱাত আৰু আনে কেনেকুৱা বেটিং কৰি আছে, মই যদি সেইটো চাবলৈ যাওঁ মই কিন্তু এটা বলতে আউট হৈ যাম। কিন্তু যেতিয়া বেটিঙৰ পৰা বা পিটছৰ পৰা ওলাই আহোঁ তেতিয়া মই চাওঁ, মই আউট হোৱাৰ পিছত আন এজনে যেতিয়া বেটিঙত যায় মই দেখিছোঁ আৰে এইটো মোতকৈ ভাল বেটিং কৰি আছে, হয়নে নহয়? সেইটোৱে মই ক'বলৈ বিচাৰিছোঁ যে নতুন প্ৰজন্ম তেওঁলোক অত্যন্ত কৰ্মপটু, বিজ্ঞান সম্বন্ধে তেওঁলোক সাংঘাতিকভাৱে সচেতন, আৰু আজিৰ উত্তৰ আধুনিকতাবাদী সমাজ ব্যৱস্থাত যিবিলাক নতুন নতুন মাধ্যমে ক্ৰিয়া কৰি আছে, মাধ্যমৰ বিকাশ ঘটি আছে, সেইবিলাকক তেওঁলোকে তেওঁলোকৰ চিত্ৰশিল্পৰ জৰিয়তে আগবঢ়াই লৈ গৈ আছে। মোৰ সমান্তৰাল বা মোৰ তলৰ বয়সৰ ফালৰ পৰা যিখিনি হওক যথেষ্ট মোতকৈ যথেষ্ট সচেতন আৰু যথেষ্ট আগবঢ়া, যথেষ্ট প্ৰগতিশীল। কোনোবা এজনৰ বিশেষ কাৰণ মোৰ এই মুহূৰ্তত ইয়াতে বহি বিশেষ এজনৰ কথা মই ক'বলৈ যোৱাটো মোৰ ভুল হ'ব, কাৰণ ছবি নিৰ্মাতাৰ ক্ষেত্ৰতো তেওঁ যিহেতুকে এখন বিশেষ ছবিৰ কথা ক'বৰ কাৰণে টান পায়, তেনেকৈ মোৰ শিল্পী আটাইবোৰ ভাতৃসম বন্ধু তেওঁলোকে প্ৰত্যেকেই ভাল কাম কৰি আছে। আৰু এই ক্ষেত্ৰত মই এজনৰ নাম নকৈ এটা কথা ভালকৈ ক'ব পাৰোঁ যে গুৱাহাটী আৰ্টিষ্ট গিল, ফাইন আৰ্ট ছ'চাইটি, যোৰহাটৰ ফাইন আৰ্ট ছ'চাইটি, হা আৰু দুই এটা অনুষ্ঠান আছে, এই অনুষ্ঠানসমূহে ইউনিভাৰ্চিটিয়ে যিটো কাম কৰিব লাগিছিল সেই কাম আজিলৈ কৰা নাই। তেওঁলোকে কিন্তু সেই কামটো খুব মনৰ জোৰেৰে আগবঢ়াই নিছে, আৰু ইয়াতে সেইটো সুযোগ দিব নোৱাৰিলেও কিন্তু বাহিৰলৈ নিজৰ পকেটৰ পইচা খৰচা কৰিলেও বাহিৰত পঢ়ুৱাই আনি আকৌ ইয়াতে এটা সুন্দৰ বাতাৱৰণ দিবৰ কাৰণে চেষ্টা কৰি আছে। তেওঁলোকৰ কাৰণে মই যথেষ্ট ধন্যবাদ। সেই আটাইবোৰে মোতকৈ বয়সত কম, কিন্তু আমি আটাইবিলাকেই বন্ধু, আমি আটাইবোৰে একেখন পিটছতে খেলি আছে। হয়, শেষত আপুনি চমুকৈ আপোনাৰ ভৱিষ্যত পৰিকল্পনাৰ বিষয়ে আমাক ক'ব নেকি? ভৱিষ্যত মানে ভৱিষ্যতে বহুত সুন্দৰ পৰিকল্পনা আছে মোৰ অন্তত, কাৰণ এতিয়া যিটো পৰিকল্পনা আছে, যিমানকেইটা প্ৰজেক্ট মোৰ হাতত আছে আৰু সেই প্ৰজেক্টকেইটা কমপ্লিট কৰিবৰ কাৰণে যিমান সময় লাগে, মানে সিমানকেইটা দিন মই বাচিম নে নাই মোৰ সেইটো কেতিয়াবা সন্দেহ হয়। সেইকাৰণে মোৰ মানে এটাই, মই যাতে মোটামুটি 82 বছৰ বয়সলৈকে যাতে মই ছাৰ্ভাইভ কৰিব পাৰোঁ, কাৰণ মোৰ বহুত কাম আছে। কাৰণ আৰু মই এটা কথা বিচাৰোঁ যাতে জনপ্ৰিয় এই শব্দটো মোৰ ওচৰত মানুহে ব্যৱহাৰ নকৰে আৰু মোক যাতে
মানুহে খুব বেছি টানি টানি নানে মোক অন্তত ঘৰুৱা পৰিৱেশতে মোৰ যিখিনি কাম আছে সেইখিনি কৰিবৰ কাৰণে যাতে সুযোগ দিয়ে মই এইমাত্ৰই জনপ্ৰিয় চিত্ৰশিল্পী হ'ব নিবিচাৰোঁ হয় আপুনি আজি ইমান ব্যস্ততাৰ মাজতো আমাৰ মাজত আহিলে আমি মতাৰ কাৰণে আপুনি আহিলে আমি জানো আপুনি প্ৰচাৰ বিমুখ আপুনি ভাল নাপায় আহি তথাপিতো আমি আমাৰ আপোনাক মতাৰ কাৰণে আপুনি আজি আহি আমাৰ মাজত উপস্থিত হ'ল সেইকাৰণে মুনিন্দা আপোনাক আমি অশেষ ধন্যবাদ জনাইছোঁ আৰু আজি আমাৰ এই অনুষ্ঠানটো চাই আমি সকলোৱে আৰু আমাৰ শ্ৰোতা দৰ্শক সকলোৱে নিশ্চয় বহুতো উপকৃত হৈছে তেওঁলোকেও আৰু আপোনাক আজি তেওঁলোকে দেখিবলৈ পাই আমাৰ মাজত পায় বহুতো বহুত ভাল পাইছে তেওঁলোকে আৰু আপোনাৰ ভৱিষ্যতৰ কাৰণে আপোনাৰ ভৱিষ্যত পৰিকল্পনা যাতে ভালকৈ হয় আপুনি যি সপোন দেখিছে সেয়া যাতে ফলিয়ায় সেইকাৰণে আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সকলোৰে ফালৰ পৰা আপোনাক আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষলৈও মোৰ ধন্যবাদ মই জ্ঞাপন কৰিলোঁ আৰু তোমালোক দুজনীকো মই দেখিলোঁ তোমালোকৰো কম বেছি পৰিমাণে অকণমান বিশেষকৈ শিল্পৰ প্ৰতি এটা আগ্ৰহ আছে আমি কথা পাতোঁ আৰু এই আগ্ৰহটোক আৰু আগবঢ়াই নিয়া ধন্যবাদ নমস্কাৰ